অসমক দেশৰ ভিতৰতে শ্ৰেষ্ঠ পাঁচ ৰাজ্যৰ ভিতৰত অন্তৰ্ভুক্ত কৰিবলৈ আপ্ৰাণ চেষ্টা কৰি আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ দিন ৰাতি একাকাৰ কৰি কাম কৰি আছে। লৈছে অগণন আঁচনি, জনহিতৈষী প্ৰকল্প, কিন্তু মুখ্যমন্ত্ৰীৰ এই আপ্ৰাণ চেষ্টাৰ মাজতে ৰাজ্যসভাৰ মজিয়াত প্ৰকাশ পালে এক দুখজনক প্ৰতিচ্ছবি। সাংসদ সন্দীপ কুমাৰ পাঠকৰ এক লিখিত প্ৰশ্নৰ উত্তৰ দি পৰিসংখ্যা আৰু প্ৰকল্প ৰূপায়ণ মন্ত্ৰালয়ৰ ৰাজ্যিক স্বতন্ত্ৰ মন্ত্ৰী ৰাও ইন্দ্ৰজিৎ সিঙে দিলে অসম বিষয়ক এক দুখজনক প্ৰতিচ্ছবি। দেশৰ ৰাজ্যসমূহৰ তালিকাত কোন ৰাজ্য কিমান দাৰিদ্ৰতাৰ কবলত আছে তাৰ উত্তৰ দি ৰাজ্যসভাৰ মজিয়াত জনোৱা হ'ল যে অসমৰ এক তৃতীয়াংশ লোকেই দাৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰে, মানে অসমৰ 1,27,00,000 লোকেই BPL। কৃষি প্ৰধান অসমত ইমান লোক কেনেকৈ দাৰিদ্ৰ সীমাৰেখাৰ তললৈ গ'ল? যি সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দেশৰ শ্ৰেষ্ঠ পাঁচ ৰাজ্যৰ তালিকালৈ নিব বিচাৰিছে অসমক, অসমৰ দাৰিদ্ৰতাৰ বিষয়ত এই দুখজনক প্ৰতিচ্ছবি প্ৰকাশ পোৱাৰ পিছতেই বিৰোধী AUDFৰ বিধায়ক ৰফিকুল ইছলামে চৰকাৰক কঠোৰ ভাষাৰে সমালোচনা কৰে। ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ ভিতৰত আনিম বুলি যোৱা ইলেকশ্যনৰ আগৰ পৰা এই বাক্যবোৰ আওৰাই আছে তেখেতসকলে। অসম পাঁচখন ৰাজ্যৰ ভিতৰত আহিছে, ওপৰত নহয় তলৰ পৰা। যোৱাকালি ৰাজ্যসভাত যিটো মানে তথ্য গোটেই ভাৰতবৰ্ষত কোন ষ্টেটত কিমান দুখীয়া মানুহৰ সংখ্যা আছে, বিলো দ্য পাৱাৰ্টি লাইন কিমান জনসংখ্যা আছে, এই তথ্য মই দিয়া নহয়। বিজেপি চৰকাৰৰ মন্ত্ৰীয়ে ৰাজ্যসভাত দিয়া তথ্যমতে অসম আপোনাৰ 28 নম্বৰ অসমৰ। AIUDFৰ ঢিং সমষ্টিৰ বিধায়ক আমিনুল ইছলামে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক সমালোচনা কৰি কলে, অসম 5 নম্বৰৰ ভিতৰত ৰাখিব বুলি কৈছে আৰু মই চৰকাৰক ধন্যবাদ দিছো যে এতিয়ালৈকে চৰকাৰে কিন্তু অসমক 5 নম্বৰৰ ভিতৰতে ৰাখি আছে। তলফলৰ পৰা 5 নম্বৰৰ ভিতৰত কোনোবা বিভাগত তলফলৰ পৰা 2 নম্বৰ, কোনোবা ক্ষেত্ৰত 1 নম্বৰ, শিক্ষাৰ ক্ষেত্ৰত 3 নম্বৰ, স্বাস্থ্যৰ ক্ষেত্ৰত 2 নম্বৰ, তলফলৰ পৰা দৰিদ্ৰতাৰ ক্ষেত্ৰত 1 নম্বৰ। এইখন চৰকাৰে সদায় অসম 5 নম্বৰৰ তলত ৰাখি আছে, কিন্তু লিষ্টখন আপুনি উল্টাই দিব লাগিব, তলৰ লিষ্টটো যাতে ওপৰত আহি যায় তেতিয়া দেখিব অসম 5ৰ ভিতৰত আছে। ইফালে BPFৰ বিধায়ক দুৰ্গা দাস বৰুৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনে অসমক শ্ৰেষ্ঠ ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰাৰ বাবে চেষ্টা কৰি আছে বুলি দাবী কৰে। মুখ্যমন্ত্ৰীয়ে আপ্ৰাণ চেষ্টা কৰে নিজৰ ৰাজ্যখন আগুৱাই নিবৰ কাৰণে, গতিকে কেতিয়াবা এনেধৰণৰ প্ৰচেষ্টাই সফলতা লাভ কৰে আৰু কেতিয়াবা এনেধৰণৰ প্ৰচেষ্টাই সফলতা লাভ কৰিব নোৱাৰে। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।